বুঢ়িয়াই সাধু এজন ৰজাৰ দুজনী ৰাণী আছিল। তেওঁলোক দুয়ো গৰ্ভৱতী হ'ল। এদিন দুয়ো ৰাণীৰ সন্তান উপজিল। বৰ ৰাণীয়ে এটি সৰু ল'ৰা আৰু সৰু ৰাণীয়ে এটা ঔটেঙা পালে। সৰু ৰাণীয়ে তেওঁৰ ঔটেঙাহে এটা উপজিল দেখি বৰ বেজাৰ পাই তাক চুৱাপাতত দলিয়াই পেলাই দিলে। মোৰনো ঔটেঙা এটাহে উপজিব লাগেনে? ইমান কপাল বেয়ানে মোৰ, যা। কিন্তু দেখা গ'ল দিনৌ ৰাণীয়ে কাম কৰিবৰ আৰু শুবৰ সময়ত সেই ঔটেঙাটো বাগৰি বাগৰি আহি ৰাণীৰ ওচৰ পায়হি। ৰাণীয়ে তাক দলিয়াই পেলালেও সি আকৌ বাগৰি আহি ৰাণীৰ কাষ পায়হি। এদিন ঔটেঙাটো দুপৰীয়া মানুহ দুনুহ নোহোৱা সময়ত বাগৰি গৈ নৈৰ ঘাট পাই তাতে অলপ ৰৈ আছিল। সেই সময়ত ৰজাৰ কোঁৱৰ এজনে সেই ঘাটৰ অলপ আওহতীয়া ঠাইতে বহি বৰশী বাই আছিল। কিয় এইটো? ঔটেঙাটোৰ পৰা দেখোন দীপলিপ কন্যা এজনী ওলাই আহিছে। বা, ইমান ধুনীয়া কন্যা! কোঁৱৰে লক্ষ্য কৰি দেখিলে যে ঔটেঙাটোৰ ভিতৰৰ পৰা এজনী দীপলিপ সুন্দৰী কন্যা ওলাই নৈত গা ধুই উঠি ৰূপেৰে চাৰিও দিশ উজ্জ্বল কৰি চুলিকোচা ৰ'দত শুকাই লৈ আকৌ ঔটেঙাটোৰ ভিতৰত সোমাই বাগৰি মাকৰ ঘৰলৈ উভতি আহিল। ৰজাৰ ল'ৰাই কন্যাজনীৰ ৰূপ দেখি মোহ গৈ বাটতে বৰশী পেলাই থৈ ঘৰলৈ গুচি আহি ৰোষঘৰত সোমাল। ইফালে কোঁৱৰক বাপেক মাকে নেদেখি বিচাৰি চলাচ লগাই শেষত ৰোষঘৰত শুই থকা পালে। ৰাজকুমাৰ, ক'ত আছা তুমি? ৰাজকুমাৰ, ক'ত আছা তুমি? মহাৰাণী, মোৰ বোধেৰে ৰাজকুমাৰ ৰোষঘৰত সোমাল। বলকচোন, চাই আহোঁ। ৰাজকুমাৰ, তুমি ইয়াত আছানে? ৰাজকুমাৰ, মোক তাইৰ লগত বিয়া দিব লাগিব। কি কৈছা বোপা, কি লাগে তোমাক? বোপা, কি হৈছে তোমাৰ, কি লাগে তোমাক? আমাৰ চুবুৰীয়া ৰাজ্যৰ ৰজাৰ ঘৰত এটা বাগৰি ফুৰা ঔটেঙা আছে, সেই ঔটেঙাটোৰ সৈতে মোক বিয়া দিব লাগিব। কি যে হাঁহি উঠা কথা কোৱা, ঔটেঙাৰ লগত জানো কোনোবাই বিয়া হয়? ঔটেঙাৰ লগত বিয়া হ'লে মানুহে হাঁহিব বোপা। নাই, নহ'ব, মোক সেই ঔটেঙাটোৰ সৈতে বিয়া দিবই লাগিব, নহ'লে মই ইয়াৰ পৰা নোলাওঁ, একো নাখাই নবৈ ইয়াতে থাকি মৰি থাকিম। মহাৰাজ, অন্য উপায় নাই আৰু আমাৰ হাতত, যি হয় দেখা যাব। ৰাজকুমাৰৰ কথামতে নকৰিলে আমি ৰাজকুমাৰক হেৰুৱাব লাগিব। ঠিকেই কৈছা, মই ৰজালৈ খবৰ দি পঠাওঁ ৰবা। কোঁৱৰৰ খতবান এৰাব নোৱাৰি বাপেকে ৰজালৈ সেই বাতৰি দি ঔটেঙাৰে সৈতে নিজৰ কোঁৱৰৰ বিয়াৰ প্ৰস্তাৱ কৰি পঠিয়ালে। ঔটেঙাৰ মাক ৰাণীয়ে সেই কথা শুনি কান্দি কাটি ক'লে যে মোক কিয় এইদৰে লাজ দিব লাগিছে। কিন্তু শেষত তেওঁ এৰাব নোৱাৰি সেই কথাত মান্তি হৈ ঔটেঙাটো ধুৱাই পখলাই কোঁৱৰৰ সৈতে বিয়া দিলে। বৰ ধুমধাম কৰি কোঁৱৰে বিয়া কৰাই ঔটেঙাটো দোলাত তুলি আনি নিজৰ ঘৰ পোৱালেহি। কোঁৱৰে ঔটেঙাৰ সৈতে একেটা শুৱনি ঘৰতে থাকিল। ৰাতি কোঁৱৰে খাবলৈ মাকে যি ভাত পঠিয়াই দিয়ে তাৰে এভাগ কোঁৱৰে খায় আৰু এভাগ থৈ দি শুই থাকে।
কিন্তু কোঁৱৰৰ টোপনি আহিলেই ঔটেঙাটোৰ ভিতৰৰ পৰা কন্যাজনী ওলাই আহি সেই ভাতগাল খাই আকৌ ঔটেঙাটোৰ ভিতৰত সোমাই থাকে। দিনৌ কোঁৱৰে টোপনিৰ পৰা উঠি সেই থৈ দিয়া ভাত নেদেখি আচৰিত মানে। কোঁৱৰে ইয়াৰ কাৰণ বুজিব নোৱাৰি মনত সদায় দুখ কৰি আমন জীৱনকৈ বহি থাকে। এদিন এজনী মগনীয়া বুঢ়ী কোঁৱৰৰ ওচৰলৈ চাউল মাগিবলৈ আহিছিল। বুঢ়ীয়ে কোঁৱৰক আমন জীৱনকৈ বহি থকা দেখি সুধিলে, "বোপা, তুমি দেখোন মন মাৰি বহি আছা। তুমি বিয়া কৰিলা, কিন্তু কতা? আমি দেখোন বোৱাৰীক দেখাই পোৱা নাই।" বুঢ়ীৰ কথা শুনি কোঁৱৰে আগৰ পৰা গুৰিলৈকে তাইক সকলো কথা ভাঙি কলত বুঢ়ীয়ে মাত লগালে, "বোপা, ঔটেঙাটোৰ ভিতৰতে তোমাৰ কুঁৱৰী আছে। শুৱনি ঘৰৰ ভিতৰত একোৰা তুজুই ধৰি থবা আৰু দৈ গাখীৰ আঠিয়াকল ফেনেকি মিহলাই ওচৰতে এটা বাতিত থৈ দিবা। তুমি তোমাৰ শোৱা বাতিত টোপনি অহাৰ ভাও জুৰি নাক ঘৰঘূৰাই থাকিবা। তোমাৰ টোপনি আহিছে ভাবি যেতিয়া সেই ঔটেঙাটোৰ পৰা ছোৱালীজনী ওলাই ভাত খাবলৈ বহিব, তেতিয়া তুমি ততালিকে উঠি সেই ঔটেঙাটো তুজুইত দি পুৰি পেলাবা। কিন্তু তেতিয়া দেখিবা যে ছোৱালীজনী ঠাচ কৰে মাটিত পৰি গৈছে। তেতিয়াই লৰালৰিকৈ সেই বাতিৰ পৰা দৈ গাখীৰ আৰু আঠিয়া কল আনি তাইৰ মূৰত ভৰণ দিবা। দিলেই তাই জ্ঞান পাই উঠি বহিব।" "বাহ বুঢ়ীয়াই, তুমি মোক বৰ ভাল বুদ্ধি এটা দিলা। ৰবা, মই তোমাক কিবা এটা দিওঁ।" বুঢ়ীৰ বুদ্ধি শুনি কোঁৱৰে ৰং পাই তাইক বঁটা দি বিদায় দিলে। আৰু ৰাতি সেই বুঢ়ীৰ কথা মতে কৰি ঔকুঁৱৰীক লাভ কৰিলে। বাপেক মাকে পিছদিনা পুৱা এই ঘটনা শুনি আৰু বোৱাৰীকক দেখি তেওঁলোকৰ মনত আনন্দই নধৰা হ'ল। "মা, দেউতা, এয়া আপোনালোকৰ বোৱাৰী।" এইবুলি কোঁৱৰে মাক দেউতাকক গোটেই কথাখিনি ভাঙি পাতি ক'লে। "সঁচানে?" বিয়ৈ বিয়নি ৰজাৰাণীলৈ এই বাতৰি তেওঁলোকে কৈ পঠিয়ালত তেওঁলোকৰো মনত মহাৰং মিলিল। আৰু আকৌ তেওঁলোকে মহাপয়োভৰেৰে জীয়েক ঔ কুঁৱৰীক কোঁৱৰলৈ বিয়া দিলে।